Guys, welcome back to my channel. আজি মই আপোনালোকৰ আগত Tresemme Keratin Smooth with Argan Oiler review দিবলৈ যাই আছো। So guys, আমি এইবোৰ ভাবো যে Keratin shampoo বোৰ যোনবোৰ থাকিৰ বাবে নহয়, যোনবোৰ চুলি কেমিক্যাল ট্ৰিটেড থাকে বা ষ্ট্ৰেট কৰে সেইবোৰ চুলিৰ কাৰণে হয়। আজি মই আপোনালোকৰ আগত এটো shampoo কোনে ইউজ কৰিব পাৰে আৰু ইউজ কৰিলে কি হয় হেতু ক'বলৈ ওলাইছো। So বলক ভিডিওটো ষ্টাৰ্ট কৰো। মোৰ হাতত যোনটো বটল আছে হেতু 85 ml হয় আৰু মাত্ৰ 60 rupees হয়। এটো শ্যাম্পুটো বহুত বাজেট ফ্ৰেন্ডলি হয়। মাৰ্কেটত যোনবোৰ কেৰাটিন শ্যাম্পু আহে সেইবোৰত থাকি এটোটো বহুতে কম দাম হয়। মাৰ্কেটত ইয়াতকৈও ডাঙৰ বটল পাই আপোনালোকে হেতু পাৰচেজ কৰিব পাৰে। তাৰো দাম ইমান নহয়, কমে হয়। ইয়াৰ পেকেজিংটো বহুতে ধুনিয়া হয়। ৰেড কালাৰৰ বটলত আহে আৰু এটো এনেকে পেস্ট কৰি দিলে আপোনাৰ শ্যাম্পুটো ওলাই আহিব পাৰে। এই শ্যাম্পুটো এটো ক্লেম কৰিছে যে আপুনি এটো ইউজ কৰাৰ পিছত 100% আপোনাৰ চুলিখিনি স্মুথ কৰিব আৰু শাইন কৰিব। সো গাইস, কেৰাটিন এটা প্ৰটিন হয় যোনটো আমাৰ চুলিত বহুত নেসেসাৰী হয়। হেতু চুলিত থাকিলে তো আমাৰ চুলিখিনি ভাল হয়, দেখাত ধুনিয়া হয়। এতিয়া মোৰ পাৰ্সোনাল ৰিভিউ ক'ব যাইছো। এটো বটলটো মই ইউজ কৰা বহুত বছৰ হৈছে। মোৰ চুলিখিনি কেমিক্যাল ট্ৰিটেডে হয়। আপোনালোকৰ চুলি যেতিয়া হেয়াৰ ষ্ট্ৰেট কৰিব তেতিয়া কেইদিনমান পিছত বা কেই বছৰৰ পিছত আপোনাৰ চুলিখিনি বহুত ড্ৰাই হৈ যায়, ড্ৰাফ হৈ যায় আৰু বহুত হেয়াৰ ফল হয়। সো গাইস, আপুনি যদি এটো শ্যাম্পু ইউজ কৰে তেতিয়া হলে আপোনাৰ চুলিখিনি দেখা পাব লাহে লাহে ড্ৰাইনেছটো গুচি যায় আছে। আপোনাৰ চুলিখিনি বহুত স্মুথ হয় আৰু এটো শ্যাম্পুৰ মোৰ এটো বহুত ভাল লাগে যে এটা কেইদিনমান ইউজ কৰাৰ পিছত এটো শ্যাম্পুটো আমাৰ চুলিখিনিত নিজে নিজে এটা সাইন দিয়ে। কেইদিনমান ইউজ কৰোতে আমাৰ নিজৰ চুলিখিনি লাহে লাহে ষ্ট্ৰেট হ'ব ধৰে। এটো নহয় যে আপোনাৰ চুলি আগতে বহুত কাৰ্ল কেকুৰা আছিল, এতিয়া বহুত এটো ইউজ কৰাৰ পিছত পুৰা ষ্ট্ৰেট হ'ব, হেতু নহয়। আপোনাৰ চুলিখিনি যদি ওয়েভি বা নৰ্মেল থাকে তেতিয়া হলে আপোনাৰ চুলিখিনি লাহে লাহে অলপমান ষ্ট্ৰেট হ'ব। আৰু যদি আপোনালোকৰ কেমিক্যাল ট্ৰিটেড আছে, ষ্ট্ৰেট কৰিছে, সেলনত যায়, তেতিয়া লাহে লাহে আমাৰ কেইবছৰ হোৱাৰ পিছত চুলিখিনি মানে নিজৰ আগৰ পুৰণা লুকটোলৈ ঘূৰি আহে। সো গাইস, আপোনালোকে যদি এটো শ্যাম্পু ইউজ কৰে তেতিয়া হলে লাহে লাহে চুলিখিনি ষ্ট্ৰেটে হৈ থাকিব আৰু বহুত মেনেজেবল হ'ব আৰু লাহে লাহে আপোনাৰ যোনবোৰ ড্ৰাইনেছ থাকে হেতু কমি যায়। এই শ্যাম্পুটো সবে ব্যৱহাৰ কৰিব পাৰে, লৰাবোৰো ব্যৱহাৰ কৰিব পাৰে। কৰিলে আপোনাৰ চুলিখিনি নিজে এটা স্মুথ হৈ আহিব। আপোনালোকে এটো শ্যাম্পু ইউজ কৰাৰ পিছত কণ্ডিশনাৰ ইউজ কৰিব। আপোনালোকে যেতিয়া চুলিখিনি ড্ৰাই হ'ব নিজে দেখা পাব এটা শাইন হৈ আছে আৰু বহুত স্মুথ কৰি দিছে চুলিখিনি। আৰু লাহে লাহে আপোনালোকে দেখা পাব আপোনাৰ চুলিখিনি যদি বহুত ড্ৰাই হৈ থাকে, মানে চুবলে ইচ্ছা নাযায়, এটো শ্যাম্পু ইউজ কৰাৰ পিছত সেই ড্ৰাইনেছটো লাহে লাহে গুচি যাব ধৰিব। সো গাইস, আপোনালোকে এটো শ্যাম্পু একবাৰ ট্ৰাই কৰি চাব আৰু বহুত বাজেটো ফ্ৰেন্ডলি হয়। ইমান 85 ml দামটো ইমান কম হয়, 60 rupees হয়। তো আপোনালোকে এটো ট্ৰাই কৰি চাব পাৰে। গাইস, আপোনালোকে যদি শ্যাম্পু ইউজ কৰে, এটো বা যিকোনো শ্যাম্পু ইউজ কৰে, তো ডাইৰেক্টলি আপুনি শ্যাম্পুটো নিজৰ চুলিত ইউজ কৰিব নালাগে, কাৰণ শ্যাম্পুত বহুত কেমিক্যাল থাকে আৰু ইমান কেমিক্যাল আমি যদি নিজৰ হেয়াৰখিনিত এপ্লাই কৰো তে আমাৰ চুলি এনে লাহে লাহে নষ্ট হ'ব ধৰে। তো আপোনালোকে এটা কিবা বাচনত কোৱান্টিটি শ্যাম্পু লাগে সিমান ল'ব আৰু সিমানে আপুনি পানী ল'ব, লৈ কানে হে দুটা মিক্স কৰি কানে চুলিত লগাব। তেতিয়া মানে শ্যাম্পুত যিমান কেমিক্যাল থাকে হেতু মাইল্ড হৈ যায়, ইমান হাৰ্মফুল কেমিক্যাল হৈ নাথাকে। আৰু গাইস, ইয়াতে এটো শ্যাম্পুত যেনেকৈ এটো ক্লেম কৰিছে যে আপোনাৰ চুলিখিনি স্মুথ কৰে আৰু শাইন কৰে, হয় গাইস, এটো শ্যাম্পু ইউজ কৰাৰ পিছত আপোনাৰ চুলিখিনি নিজে স্মুথ আৰু শাইন হৈ যায়। সো গাইস, মই আপোনালোকক এই শ্যাম্পুটো একবাৰ ৰিকমেণ্ড কৰিছো, আপোনালোকে ইউজ কৰক। ইউজ কৰি আপোনালোকে নিজে ভাল পাব। সো গাইস, আজিলে ইমানে। যদি ভিডিওটো ভাল লাগিল তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব। থ্যাংক ইউ এভৰিওয়ান।